আছে আপোনালোকে টাইম এইট আছো ষ্টুডিঅ'ত মই যাৰ আন এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ এই মুহূৰ্তত মানৱ সৰবৰাহকাৰী মইনুদ্দিনক গ্ৰেপ্তাৰ কৰা হ'ল ষ্টেচন পোৱাৰ লগে লগে গ্ৰেপ্তাৰ হ'ল মইনুদ্দিন মানৱ সৰবৰাহকাৰী মইনুদ্দিনে চেন্নাইৰ তামিলনাডুৰ পৰা আহি আছিল হোজাই অভিমুখে আৰু ৰেল ষ্টেচনতে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ জনাই আছো টাইম এইটৰ দৰ্শকসকলক ষ্টেচন পোৱাৰ লগে লগে গ্ৰেপ্তাৰ হ'ল মইনুদ্দিন গ্ৰেপ্তাৰ কৰা হ'ল মানৱ সৰবৰাহকাৰী মইনুদ্দিনক হোজাই ৰেল ষ্টেচনত মানৱ সৰবৰাহকাৰী মইনুদ্দিনক গ্ৰেপ্তাৰ কৰা হ'ল দবকা ক্ষেত্ৰ পৰিদৰ্শক বিপিন বৰাই কৰায়ত্ত কৰে মইনুদ্দিনক তামিলনাডুৰ পৰা ৰেল যোগে উপস্থিত হৈছিল হোজাইত হোজাই ৰেল ষ্টেচনতে উপস্থিত হোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰা হ'ল মইনুদ্দিনক পূৰ্বে মুম্বাইত আৰক্ষীয়ে অভিযান চলাই আন দুটা মানৱ সৰবৰাহকাৰী কৰিছিল গ্ৰেপ্তাৰ আৰু এইবাৰ হোজাই ষ্টেচনত গ্ৰেপ্তাৰ হ'ল মইনুদ্দিন মুম্বাইত উদ্ধাৰ কৰিছিল আৰক্ষীয়ে দুটাকৈ কিশোৰ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো টাইম এইটৰ দৰ্শকসকলক মুম্বাইত উদ্ধাৰ কৰিছিল দুটাকৈ কিশোৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছিল দুটাকৈ মানৱ সৰবৰাহকাৰী দল আৰু এইবাৰ হোজাই ৰেল ষ্টেচনত মানৱ সৰবৰাহকাৰী মইনুদ্দিনক গ্ৰেপ্তাৰ কৰিছে তামিলনাডুৰ পৰা হোজাই ষ্টেচনত আহি পোৱাৰ লগে লগে গ্ৰেপ্তাৰ হ'ল মইনুদ্দিন আৰু এইজনে হৈছে মইনুদ্দিন কৰায়ত্ত কৰা হ'ল মইনুদ্দিনক গ্ৰেপ্তাৰ হ'ল মানৱ সৰবৰাহকাৰী মইনুদ্দিন ষ্টেচন পোৱাৰ লগে লগে গ্ৰেপ্তাৰ কৰা হ'ল মইনুদ্দিনক তামিলনাডুৰ পৰা ৰেল যোগে আহি আছিল হোজাই ষ্টেচনত হোজাই ৰেল ষ্টেচনত মানৱ সৰবৰাহকাৰী মইনুদ্দিনক গ্ৰেপ্তাৰ কৰিলে দবকা ক্ষেত্ৰ পৰিদৰ্শক বিপিন বৰাই কৰায়ত্ত কৰে মইনুদ্দিনক আৰু এইজনে হৈছে মইনুদ্দিন তামিলনাডুৰ পৰা আহি আছিল হোজাই ষ্টেচনলৈ আৰু হোজাই ষ্টেচনতে গ্ৰেপ্তাৰ কৰা হয় মইনুদ্দিনক মুম্বাইত উদ্ধাৰ কৰিছিল দুটাকৈ কিশোৰ মানৱ সৰবৰাহকাৰীৰ সৈতে জড়িত মইনুদ্দিনক গ্ৰেপ্তাৰ কৰা হ'ল আমাৰ ডবকা থানাত যোৱা কেইমাহমান আগতে এটা ট্ৰেফিকিং কেছ ৰেজিষ্টাৰ হৈছিল তাৰ তদন্তৰ খাতিৰত আমি মুম্বাইলৈকে গৈছিলোঁ তেতিয়া আমি তাতে দুজন ধৰিছিলোঁ এজন হ'ল শামছুদ্দিন আৰু এজন নামটো পাহৰিছোঁ আৰু নেক্সট মইনুদ্দিন এফেয়াৰ নেম কৈছিল আছিলে আজি কৈছিলোঁ আমাৰ তদন্তৰ অন্তত আজি কেৰালাৰ পৰা আহি থকা অৱস্থাত তেওঁক বৰাদ্দ কৰা হয় তেওঁলোকে সৰু সৰু ল'ৰা ছোৱালীক বিভিন্ন কামৰ প্ৰলোভন দি লৈ গৈছিলে আৰু কামৰ প্ৰলোভন দি ভাল জবৰ আশাত লৈ গৈছিলে জবৰ আশাত লৈ যোৱাত তাত তেনেকৈ বন্দী কৰি ৰখা এনেকুৱা এটা কমপ্লেইণ্ট পোৱা গৈছিলে আৰু সেই সংক্ৰান্তত বৰ্তমান তদন্ত আছে কেছটো তদন্তত আছে আৰু তদন্ত ভালেখিনি কৰাৰ পিছত আমি তথ্যটো শুনো তেওঁৰ নাম হ'ল মইনুদ্দিন ঘৰ ডবক